my YouTube channel. Namaskar, moi Hukanya Borua. Aru aaji apnalokor osore loi aisu aneti notun video. Jehetu bahut gorom porise, gotike moi bhabisu apnalokok eta thanda jegale loi jaam. Guess koroksun, moi kole jaam. Moi jaam ebar Ladakh. Aru tar karone moi olopman gorom kapur kinibole aisu. Aru kapur khini kiniye 5 dina ratipor 7ta bazar flight khon loi moi ura marilu leholoi. Flight or pura hei borah pori thoka pahar keita dekhi mor excitement level to aru bahi goi ase. Airport or nami ekhon taxi loi lehor horu horu rastare moi golu moi thakibologia hotel khonole. Hotel apunalokeo pai jabo beleg beleg range or. Moi thoka hotel khonor edinor price asel 2500 aru discounter pasot 2200 ot paisilu aru apnalukeo online sale apnalukor khubida mote enuka hotel ba homestays dher pai jabo pise Ladakh hot first ek dui din besike ghura phura nokorai bhal Ladakh kon bohur uporot thokar babe ukhanika hot prothomote olopman problem hoy hei babe din tu rest kori moi abeli ulai golu usorote thoka le market khonole বা মার্কেট খনত যে কিমান ধুনিয়া ধুনিয়া কাপোৰ আৰু ঘৰত হজা বস্তু আছে আৰু এইদৰে মার্কেট খনত এপাক মাৰিলোঁ আৰু নেক্সট দিনৰ কাৰণে মই ভাবিলোঁ দূৰলে নগৈ লেহতে অলপ ফুৰিম লাদাখত ঘূৰিবলে গাড়ী অলপ এক্সপেন্সিভ হয় আৰু আপুনি যদি বিচাৰে সেলফ ড্ৰাইভত স্কুটি বা বাইক পাই যাব Scooty ভাড়া করিলে 800 টাকা বা 1000 টাকার ভিতৰত পার ডে পোৱা যায় আৰু নহলে Royal Enfield Classic 1500 টাকাত পোৱা যায় আৰু Himalayan পোৱা যায় 2500 ৰ পৰা 2800 লৈকে মোৰ বন্ধু অনিৰুদ্ধ আৰু মই ললো Himalayan বাইক এখন কাৰণ আমি হেই বাইকখনতে Pangong Lake আৰু Nubra Valley লৈ যোৱাৰ কথা আছে তাৰ পাছত আমি ফার্স্ট কলো শান্তি স্তূপা সাবলে শান্তি স্তূপা 1991 ত প্ৰতিষ্ঠা কৰিছিল 14th Dalai Lama এই স্তূপাটো পাহাৰৰ ওপৰত অৱস্থিত আৰু এই স্তূপাটোত বহুত বুদ্ধিষ্ট মানুহ প্ৰাৰ্থনাৰ বাবে দেশ বিদেশৰ পৰা আহে আৰু এতিয়া এটো এটা টুৰিষ্ট এট্ৰেকচনো হৈ পৰে আৰু ইয়াৰ ওপৰৰ পৰা আপোনালোকে গুটেই লেখখন দেখা পাব আৰু এতিয়া আমি যাম ফিয়াং মনেষ্ট্ৰিলে ফিয়াং মনেষ্ট্ৰি লেহৰ পৰা অলমোষ্ট 15 কিলোমিটাৰ আঁতৰত এই মনেষ্ট্ৰিটো 1515ত এষ্টাবলিছ কৰা আৰু এই মনেষ্ট্ৰিটোৰ গাঁওখনৰ নামো হৈছে ফিয়াং ভিলেজ আজি আহিছো বেলেগেটা মনেষ্ট্ৰিলে আৰু মনেষ্ট্ৰিটোৰ নাম হৈছে ফিয়াং এটা বস্তু আপোনালোকক মই দেখাবলৈ বিচাৰিছো হো দূৰত এটো বৰফৰ পাহাৰ এটা বৰফ থকা পাহাৰ এটা আৰু এইটো হৈছে কমপ্লিট উল্টা এটো পুৰা হুকান গুটে হুকান তাৰ তলত আকৌ এখন সৰুকে গাঁও আছে তাতে মানুহে খেতিও কৰে আৰু ইয়াত আছে এটো মনেষ্ট্ৰি এটো উঠি আহিবলৈ বহুত দীঘলীয়া ষ্টেপছ যেহেতু অক্সিজেন লেভেলটো কম সেইকাৰণে বহুত আমি লাহে লাহে যাবলগীয়া হৈছে Thank you.
তাৰে ভিতৰত মানে মনস্থিতটো একদম ভিতৰত ফটোগ্ৰাফী বা ফটো আৰু তাত তেনেকৈ সোমাবলৈ পাৰ্মিশ্যনটো তেনেকৈ নাপালোঁ সেইকাৰণে আপোনালোকক দেখুৱাবলৈ নোৱাৰিলোঁ এতিয়া আমি যিহেতু বহুত বেছি ভোক লাগিছে আৰু ভাগৰো লাগিছে পাহাৰ বগাই চ' সেইকাৰণে ভাবিছোঁ এতিয়া আমি অলপ খাই লওঁ কিবা যিয়ে পাওঁ আৰু তাৰপিছত আমি যাম এটা নতুন জেগালৈ আমি এতিয়া বৰ্তমান আছোঁ কাৰ্গিল যোৱাৰ ৰাস্তাটোত আৰু সেই ৰাস্তাটোত আমি এতিয়া পাম মেগনেটিক হিলছ আৰু শুনামতে তাত গাড়ী বা মটৰচাইকেল যি হ'লেও ষ্টাৰ্ট বন্ধ কৰি দিলেও হেনো নিজে নিজে চলি যায় গতিকে চাওঁচোন কি হয় মেগনেটিক হিল এনেকুৱা বহুত আছে বুলি শুনিছোঁ যদিও আজিলৈ কিন্তু দেখা নাই ইয়াত গাড়ী বা বাইক অফ কৰি চলালেও হেনো ওপৰৰ ফালে গৈ থাকে ইয়াক অপ্টিকেল ইলিউজন বা ভিজুৱেল ইলিউজন বুলিও ক'ব পাৰি তাত পিছে আমাৰ বাইক তেনেকৈ নগ'ল আৰু তাত বহুত টুৰিষ্টকো অফ কৰি বাইক চলাবলৈ চেষ্টা কৰি থকা দেখা পালোঁ ওচৰতে থকা এজন লোকেলক সুধি গম পালোঁ যে চব ধৰণৰ বাইক বা গাড়ী নেযায় কিছুমান বাইক বা গাড়ীহে যায় বোলে কিয় বুলি সোধাত তেখেতেও হাঁহি এটা মাৰি নেজানো বুলি ক'লে আৰু এই মেগনেটিক হিলটো ক্ৰছ কৰি আমি পালোঁ সংগম পইণ্ট এইটো হৈছে দুখন নদীৰ মিলন পইণ্ট ইণ্ডাছ ৰিভাৰ আৰু জেনস্কাৰ ৰিভাৰ এই জেগাটো লেহৰ পৰা প্ৰায় 35 কিলোমিটাৰ দূৰত ইণ্ডাছ ৰিভাৰখন ব্লু কালাৰ দেখি আৰু জেনস্কাৰ ৰিভাৰখন অলপমান সেউজীয়া কিন্তু বোকা পানী বৈ থকাৰ বাবে মই বৰ্তমান একো কালাৰৰ ছেপাৰেশ্যন দেখা নাপালোঁ ইণ্ডাছ ৰিভাৰখন এছিয়াৰ আটাইতকৈ দীঘল নদী এইখন নদী তিব্বেট দেশৰ পৰা বৈ আহি ভাৰত দেশৰ মাজেৰে বৈ গৈ পাকিস্তানৰ মাজেৰে আৰাবিয়ান ছিত মিলিছেগৈ আৰু এইদৰে এইটো ৰাস্তাত আগলৈকে অলপ গ'লোঁ এই ৰাস্তাটোদি গৈ শ্ৰীনগৰ পাইগৈ অলপ দূৰ গৈ মই আকৌ লেহলৈ ঘূৰি আহিলোঁ আৰু লেহতে থকা আৰু এটা মনেষ্ট্ৰী ভিজিট কৰিলোঁ এই মনেষ্ট্ৰীটোৰ নাম হৈছে চেমো মনেষ্ট্ৰী আৰু এইটো লেহ মাৰ্কেটৰ পৰা প্ৰায় 5-6 কিলোমিটাৰ দূৰত এইটো এটা খুব দেখাত ধুনীয়া মনেষ্ট্ৰী আৰু এইটো 3-story মনেষ্ট্ৰী লেহ পেলেচৰ পাছফালে থকা এটা পাহাৰত অৱস্থিত একেবাৰে এটা ঠাণ্ডা আৰু শান্তিৰ পৰিৱেশ ইয়াৰ পৰা লেহৰ এটা পেনৰামিক ভিউ দেখিবলৈ পোৱা যায় ইয়াত আপুনি আবেলি আহিলে এটা সুন্দৰ ছানছেটৰ লগতে লেহ চহৰখনৰ ঘৰবোৰৰ লাইটৰ লগত এটা সুন্দৰ সন্ধিয়া উপভোগ কৰিব পাৰিব আৰু লগত এটা ঠাণ্ডা বতাহ এটা বুজাব নোৱাৰা শান্তিৰ পৰিৱেশ আজিলৈ ইমানতে সামৰিলোঁ মোৰ লাডাখৰ ফাৰ্ষ্ট ব্লগটো নেক্সট ব্লগত মই আপোনালোকক লৈ যাম পেংগং লেক আৰু নুব্ৰা ভেলী আৰু এইদৰে মোৰ ব্লগবোৰ চাই যাব আৰু মোৰ চেনেলটো যোনে যোনে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যাতে সোনকালে ছাবস্ক্ৰাইব কৰে আৰু আগলৈও এনেকুৱা নতুন নতুন ভিডিঅ' লৈ সোনকালে আহি আছোঁ বাই বাই